কুৱেশ্যন পেপাৰ এনসাৰ সিৰিজৰ অন্য এটা ভিডিঅ'লৈ সকলোকে পুনৰবাৰ স্বাগতম জনাইছোঁ। ইয়াতে আমি ইংৰাজী কুৱেশ্যনছখিনি আলোচনা কৰিম। এই পেপাৰখনৰ শেষৰ অংশত ইংৰাজী কুৱেশ্যনছখিনি আছিলে। এটা পেছেজ আছিলে 91, 92 আৰু 93 নাম্বাৰটো এই পেছেজটোৰ পৰা কুৱেশ্যনবিলাক দিয়া হৈছিলে। তো গ্ৰেড 3 ADRE এক্সামত এনেকুৱা ধৰণৰ কুৱেশ্যন আহিব। চ' ভিডিঅ'টো মনোযোগ দি শেষলৈকে চাব আৰু ভাল লাগিলে লাইক কৰিব আৰু সকলোবিলাক কুৱেশ্যন পেপাৰৰ এনসাৰ সৈতে লাভ কৰি থাকিবলৈ আমি ইয়াতে এনেকুৱা ধৰণৰ কুৱেশ্যন ADRE গ্ৰেড 3 বা গ্ৰেড 4 দুইটা এক্সামত অহাৰ সম্ভাৱনা আছে। চ' প্ৰথম কুৱেশ্যনটো লৈছোঁ, চুজ দ্য মষ্ট এপ্ৰপ্ৰিয়েট মিনিং ফ্ৰম দ্য গিভেন অল্টাৰনেটিভছ ইন কুৱেশ্যন নম্বৰ 94, 95 এণ্ড 96। এই তিনিটা কুৱেশ্যনত এপ্ৰপ্ৰিয়েট মিনিং চাৰিটা অপশ্যনৰ পৰা আমাক বাছি উলিয়াব দিছে, যিটো একজেক্ট মিনিং বুজায়। তেনেকুৱাকৈ প্ৰথম 94 নাম্বাৰটো লৈছোঁ। ইয়াতে দিয়া আছে এট ওৱানছ ফিংগাৰ টিপছ। এট ওৱানছ ফিংগাৰ টিপছ এইটো এটা ফ্ৰেজ হয়। তো ইয়াৰে মিনিংটো হৈছে ফিংগাৰ টিপছ, অৰ্থাৎ আঙুলিৰ টিপত গোটেইখিনি বস্তু থাকিব, তেনেকুৱা বুজাব। কমপ্লিট নলেজ এই নাম্বাৰটো হৈ যাব কাৰেক্ট এনচাৰ। নেক্সট 95 নাম্বাৰটো লৈছোঁ, বেড ব্লাড। তো বেড ব্লাড ইয়াৰে মিনিংটো হৈছে বিটাৰ ৰিলেশ্যনছ। অপশ্যন নাম্বাৰ ডিটো হ'ব কাৰেক্ট এনচাৰ, বিটাৰ ৰিলেশ্যনছ। এংগাৰ অৰ হষ্টিলিটি বিটুইন পিপল, তেনেকুৱা বুজায়। চ' অপশ্যন ডিটো হৈ যাব ইয়াতে কাৰেক্ট এনচাৰ। নেক্সট 96 নাম্বাৰটো লৈ আহিছোঁ। ইয়াতে দিয়া আছে ইন দ্য লাইমলাইট। ইন দ্য লাইমলাইট তো ইয়াৰ মিনিংটো হৈ যাব টু বি প্ৰমিনেণ্ট। টু বি প্ৰমিনেণ্ট, প্ৰমিনেণ্ট শব্দটোৰ মিনিংটো হৈছে মহত্বপূৰ্ণ বা প্ৰসিদ্ধ, তেনেকুৱা বুজায়। ইন দ্য লাইমলাইট এইটো হৈছে তাৰ মিনিংটো এনেকুৱা বুজায় টু বি এট দ্য চেণ্টাৰ অফ পাব্লিক এটেনশ্যন, অৰ্থাৎ মহত্বপূৰ্ণ বা প্ৰসিদ্ধ। এইটো ইয়াৰে এপ্ৰপ্ৰিয়েট মিনিং হ'ব। নেক্সট 97 নাম্বাৰটো লৈ আহিছোঁ। 97 নাম্বাৰটো একচুৱেলি GK কুৱেশ্যন হয়। এনচাৰটো কৈ দিছোঁ বাৰু। গংগায়ন ইজ পেয়াৰ উইথ ইছৰো। তো ইছৰোৱে এটা মিছন হৈছে গংগায়ন, ঠিক তেনেকুৱাকৈ এপ'ল'টো কাৰ সৈতে হ'ব? এপ'ল'টো নাছাৰ সৈতে হ'ব। চ' এইটো হৈ যাব ইয়াতে কাৰেক্ট এনচাৰ। আকৌ ইংৰাজী কুৱেশ্যনখিনি লৈ আহিছোঁ। ইয়াতে ডাইৰেকশ্যন দিয়া আছে ইন দ্য লিষ্ট গিভেন বিল' আইডেণ্টিফাই দ্য ৱৰ্ড হুইচ ইজ ডিফাৰেণ্ট ফ্ৰম দ্য ৰেষ্ট ইন কুৱেশ্যন নম্বৰ 98 এণ্ড 99। তো 98 আৰু 99 এই দুইটা কুৱেশ্যনৰ ডাইৰেকশ্যনটো দিছে যে ইয়াতে কিছুমান শব্দ দিয়া আছে। এই শব্দবিলাকৰ পৰা এটা শব্দ বাকী গ্ৰুপটোৰ পৰা ডিফাৰেণ্ট মিনিং বুজাব। ইয়াতে যেনেকুৱাকৈ যিটো একজেক্ট বা এপ্ৰপ্ৰিয়েট মিনিং ওলাব দিছিলে বাছি পেলাই, তেনেকুৱাকৈ ইয়াতে ডিফাৰেণ্টটো উলিয়াব দিছে। প্ৰথমটোত চোৱা 98 নম্বৰ। তো ইয়াতে দিয়া আছে ট্ৰান্সিয়েণ্ট। ট্ৰান্সিয়েণ্ট এইটো শ্বৰ্ট ডিউৰেশ্যন বুজায়। তাৰপিছতো দিয়া আছে এফামৰেল। তো এফামৰেলটো এইটো লাইফ শ্বৰ্ট ডিউৰেশ্যন, তেনেকুৱা বুজাব। এইটো মিনিং একে হয়। তাৰপিছতো দিয়া আছে এভিনচেণ্ট, এইটো কুইক ফিনিচিং, তেনেকুৱা বুজায়। পাৰ্চেপচুৱেল। পাৰ্চেপচুৱেলটো ইয়াতে লং ডিউৰেশ্যন, অৰ্থাৎ কণ্টিনিউং এ লং পিৰিয়ড অফ টাইম উইথাউট ষ্টপিং। চ' এইটো ডিফাৰেণ্ট হ'ব পাৰ্চেপচুৱেল। কাৰেক্ট এনচাৰটো হৈ যাব অপশ্যন নাম্বাৰ ডি। বাকী দুটা ফ্লিটিং বা এইকেইটাৰ মিনিংটোৱে শ্বৰ্ট ডিউৰেশ্যন বা কুইক ফিনিচিং, তেনেকুৱা বুজাব। চ' ইয়াতে পাৰ্চেপচুৱেলটো হৈ যাব কাৰেক্ট এনচাৰ। এইটোৱে কণ্টিনিউং এ লং পিৰিয়ড অফ টাইম উইথাউট ষ্টপিং, অৰ্থাৎ দীৰ্ঘ সময়ৰ কাৰণে, তেনেকুৱা বুজাব। নেক্সট 99 নাম্বাৰটো লৈ আহিছোঁ। ইয়াতে ৱৰ্ডবিলাক দিয়া আছে এলিভিয়েট, এবাট, অগমেণ্ট, ৰিলিফ, মিটিগেট আৰু ডিমিনিছ। তো এলিভিয়েট এইকেইটাই টু মেক ছামথিং ইজিয়াৰ টু এণ্ডিউৰ, তেনেকুৱা বুজাব। আৰু অগমেণ্টটোৱে এইটোৱে কমপ্লেক্স বা ইনক্ৰিজ অফ এমাউণ্ট, তেনেকুৱা বুজায়। তো এইটো ডিফাৰেণ্ট হৈ যাব অপশ্যন নাম্বাৰ ডি। বাকী এলিভিয়েট, এবাট, ৰিলিফ, মিটিগেট, ডিমিনিছ এইখিনিয়ে টু মেক ছামথিং ইজিয়াৰ টু এণ্ডিউৰ, তেনেকুৱা বুজাব। চ' ইয়াতে অগমেণ্ট এইটোৱে ইনক্ৰিজ দ্য এমাউণ্ট বা বঢ়োৱা বুজাব। চ' এইটো ডিফাৰেণ্ট হৈ যাব। নেক্সট নাম্বাৰ 100, এইটো GK কুৱেশ্যন আছিলে। ইণ্ডিয়াছ ৱাই নুকুলু ফোম হেজ বিন নেম দ্য উইনাৰ অফ ৱাইটলি এৱাৰ্ড 2021 ফৰ হিজ কনজাৰভেশ্যনেল এফৰ্ট ইন হুইচ ইণ্ডিয়ান ষ্টেট। এইটো নাগালেণ্ড হৈ যাব অপশ্যন এ কাৰেক্ট এনচাৰ। অন্য ইংৰাজী কুৱেশ্যনছখিনি লৈ আহিছোঁ। ওপৰত কেইটামান কুৱেশ্যন আছিলে, সেইখিনি দেখুৱাই লৈছোঁ। 85 নাম্বাৰটো ইংলিছ পাৰ্টৰ আছিলে। হুইচ অফ দ্য ফলোয়িং চেণ্টেন্সেছ ইজ অৰ আৰ ইনকাৰেক্ট।
ভুল সেন্টেন্স কেইটা বাছিব দিছে প্ৰথমটো দিয়া আছে the train left shortly the train will leave shortly তো এটো কারেক্ট হ'ব next the train will leave soon এটো কারেক্ট হ'ব তো the train will leave recently তো এইটো আৰু ফার্স্টটো অর্থাৎ 1 and 4 রং হ'ব বি টো হৈ যাব ইয়াতে কারেক্ট आंसर next 86 নাম্বারটো লৈছো আছে which of the following sentences is or are correct ইয়াতে কারেক্ট বাছিব দিছে কোন কেইটা কারেক্ট হ'ব দুটা সেন্টেন্স দিয়া আছে কোনটো কারেক্ট হ'ব বাছিব লাগে তো প্ৰথমটো দিয়া আছে the carrier of the vehicle is malfunctioning তো ইয়াতে কেৰিয়াৰ শব্দটো চোৱা এইটো কেৰিয়াৰ মিনটোৱে বস্তু কৰিব তেনেকুৱা নবুজায় এইটো জব বা চাকৰি তেনেকুৱা ধৰণৰ মিনিং বুজাব এইটো কেৰিয়াৰে সো এইটো সেন্টেন্স কারেক্ট নহয় সেকেন্ড টু চাই লৈছো the career of the person is very promising এইটো হ'ব only 2 to correct হ'ব অৰ্থাৎ অপশন নাম্বাৰ বি টো হৈ যাব ইয়াতে কারেক্ট आंसर only 2 is correct ঠিক আছে নেক্সট 87 নাম্বাৰ কোৱেশ্চনটো লৈছো ইয়াতে দিয়া আছে which words in the following sentence is or are nouns তো ইয়াতে সেন্টেন্স এটা দিয়া আছে ইয়াৰ পৰা আমাক নাউন কিটা বাছি উলিয়াব দিছে প্ৰথমটো সেন্টেন্সটো পঢ়ি লৈছো প্ৰথমতে the postman তো নাউন হ'ব মিস্টাৰ সিং এইটো এটা নাউন হ'ব was delivering the postcards to এটা নাউন হ'ব অৰ্থাৎ তিনিটা নাউন আছে ইয়াতে অপশন এ বি তো ডি টো হৈ যাব কারেক্ট आंसर মিস্টাৰ সিং postman postcards এইটো এটা বস্তু বা থিংস গতিকে এইটো এটা নাউন হয় নেক্সট মিস্টাৰ সিং এইটো ডাইৰেক্টলি প্ৰপাৰ নাউন হয় মিস্টাৰ সিং তো আৰু postman তো কমন নাউন হয় তো পিপল বুজাইছে সো ইয়াতে আমাৰ ডি নাম্বাৰটো কারেক্ট आंसर হৈ যাব এতিয়া আমি পেছেজটো চাই লৈছো এটা ইংৰাজীৰ পৰা পেছেজ দিয়া হৈছিল question number 91 92 and 93 read the following passage carefully and answer question number 91 92 and 93 তো পেছেজটো দিয়া আছে weather and climate are closely related weather বতৰ বা জলবায়ু দুইটা closely related but they are not quite the same thing in any particular location same day may be hotter or cooler clearer or calmer or stormier than others the ever varying combination of winds clouds temperature and pressure is that we call weather climate is the long term average of weather which means it can change only on much longer time scales the complexity of weather makes it difficult to predict and at best the local weather can be predicted only a week or so in advance to question sin চাই লৈছো আপোনালোকে এটা পঢ়ি ল'ব মই স্ক্ৰিনশ্বট লৈ ল'ব লৈ পেলাই চাই ল'ব ভালকৈ scientists today have a very good understanding of the physical laws and mathematical equations that govern the behavior and motion of atoms in the air oceans and land to understand why the weather is so unpredictable we must look at the nature of specific prediction to ite prothom question to loisu according to the passage it will be difficult to predict weather to predict kora ba purbo anuman kora to difficult hoy ki karone hoy yate option keta pamak pasi uliabo dise to correct answer to hoy jabo a number to hobo yate unless you learn more about chaotic system to chaotic system to bujai je system whose behavior is highly sensitive to initial conditions option a to hobo correct answer next 92 number to loisu the word particular in the passage is closest in meaning to to particular শব্দ to closest meaning to কি হ'ব particular মানে নিৰ্দিষ্ট হয় সো অপশন ডি to হ'ব স্পেসিফিক হ'ব ইয়াৰে মিনিং ডি নাম্বাৰটো কাৰেক্ট আনসাৰ হৈ যাব নেক্সট থাৰ্ড কোৱেশ্চন তো লৈছো the word govern in the passage is closest in meaning to তো govern শব্দটোৰ মিনিং to কি হয় govern মানে শাসন কৰা বা কন্ট্ৰোল কৰা ৰুল কৰা তেনেকুৱা বুজায় সো ডি নাম্বাৰটো হৈ যাব কাৰেক্ট আনসাৰ ঠিক আছে ইয়াতে আমি ইংৰাজী কোৱেশ্চনখিনি আলোচনা কৰিলো ভিডিওটো ভালে লাইক কৰিবা ইয়াৰে পিছৰ ভিডিওটো গুটেখিনি বাকি থকা জিকে আৰু ম্যাথছ বা ৰিজনিং তেনেকুৱা কোৱেশ্চনখিনি আলোচনা কৰিম